ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো নতুন জনসংখ্যা নীতি আৰু ক্ষুদ্ৰ যিবিলাক লোন ক্ষুদ্ৰ লোন সম্পৰ্কে আমি আলোচনা কৰিম। বিশেষকৈ মাইক্ৰো ফাইনেন্সৰ যি লোন সেই সম্পৰ্কে আলোচনা কৰিম। এটা জনসংখ্যা নীতিৰ লগত মাইক্ৰো ফাইনেন্সৰ লোনৰ সম্পৰ্ক কি? ইতিমধ্যে অসম চৰকাৰে ঘোষণা কৰিছে নতুন জনসংখ্যা নীতি। এটা নতুন জনসংখ্যা নীতি কি আৰু এই নতুন জনসংখ্যা নীতিৰ লগত সম্পৰ্ক কি? লোন বিশেষকৈ এই মাইক্ৰো ফাইনেন্সৰ লোন মাফ কৰাৰ ক্ষেত্ৰত সেই বিষয়টো আজি আমি আলোচনা কৰিবলৈ লৈছোঁ। এতিয়া ভাৰত চৰকাৰে 1976ত প্ৰথম যি নিউ পপুলেশ্যন পলিচি গ্ৰহণ কৰিছিলে, সেই নিউ পপুলেশ্যন পলিচিতে এইটো কথা আছিলে যে ভাৰতত কি হৈছে সকলো দম্পতিৰ দুটাহে সন্তান থাকিব লাগিব, সেই কথাটো তেতিয়াই নিৰ্দিষ্ট কৰা হৈছিলে। এতিয়া 1976ৰ পাছত 2000ত আকৌ নতুন পপুলেশ্যন নীতি সংস্কাৰ কৰা হৈছে, কৰি পেলাই আৰু তাত বিভিন্ন দিশ সংযোগ কৰা হৈছে। কিন্তু তাৰ যিটো মূল কথা যে প্ৰতিটো দম্পতিৰ দুটা সন্তান থাকিব লাগিব, সেই নীতি নিয়ম একেই আছে। এতিয়া যদিও এখন নীতি আছে বা এটা নীতি নিৰ্দিষ্ট হৈ আছে দেশখনত, কিন্তু সেইমতে দেশখনত কি হোৱা নাই, সেই নীতি ঠিক কঠোৰভাৱে বলবৎ হোৱা নাই। এতিয়া অসম চৰকাৰে শেহতীয়াকৈ এইটো কথা ঘোষণা কৰিছে যে অসমত বিশেষভাৱে যিসকল দম্পতিৰ দুটাতকৈ বেছি সন্তান আছে সেইসকল দম্পতিক কিছুমান সুবিধা দিয়া নহ'ব। এতিয়া সেই সুবিধাখিনি কোনে কোনে পাব বা কেনেকৈ পাব, বিশেষকৈ মাইক্ৰো ফাইনেন্সৰ লোন মাফৰ ক্ষেত্ৰতো এই পপুলেশ্যন নীতিৰ কথা আহিছে। এতিয়া পপুলেশ্যন নীতিয়ে প্ৰধানকৈ কৈছে যে কি হ'ব লাগিব, প্ৰতিটো পৰিয়ালত দুটা সন্তান থাকিব লাগিব। প্ৰথম কথা, সেই সন্তান ল'ৰাই হওক ছোৱালীয়ে হওক দুটা সন্তান। এতিয়া দুটাতকৈ যদি বেছি থাকে তেতিয়াহ'লে কি হ'ব, যিবিলাক চৰকাৰী চাকৰি থাকিব সেই চৰকাৰী চাকৰিৰ সুবিধা নাপাব সেই পিতৃ মাতৃয়ে। আৰু নেক্সট আহিলে যে চৰকাৰে যিবিলাক আঁচনি প্ৰস্তুত কৰে সেই আঁচনিবিলাকৰ যিখিনি সুবিধা, সেই সুবিধাও কি হৈছে দুটাতকৈ বেছি সন্তান থকা পৰিয়ালে নাপাব। তাৰ লগতে আহিলে যে ইলেকশ্যনত কি হয়, দুটাতকৈ বেছি সন্তান থকা দম্পতীয়ে ইলেকশ্যনত অংশগ্ৰহণ কৰিব নোৱাৰিব। আচলতে এই যিকেইটা নীতি এইকেইটা বহুত দিনৰ পৰাই চলি আছে, কিন্তু তাক কঠোৰভাৱে বলবৎ কৰা হোৱা নাছিল। এতিয়া অসম চৰকাৰে কৈছে যে এই ক্ষেত্ৰত ষ্টেপ বাই ষ্টেপ, একদম প্ৰথমতেই নহয় কথাটো যে ষ্টেপ বাই ষ্টেপ কি হৈছে এই পপুলেশ্যন নীতি বা জনসংখ্যা নীতি বলবৎ কৰা হ'ব, কঠোৰভাৱে বলবৎ কৰা হ'ব বুলি কৈছে। এতিয়া যি মাইক্ৰো ফাইনেন্সৰ লোনৰ মাফৰ ক্ষেত্ৰত যি কথা ইতিমধ্যে আজি বিজেপি চৰকাৰ অহাৰ দিনৰ পৰা, তাৰ আগতেও আছিলে, তাৰ পাছত বিজেপি চৰকাৰ অহাৰ দিনৰ পৰা লোন মাফৰ ক্ষেত্ৰত যিখিনি কথা চলি আছে সেই ক্ষেত্ৰত চৰকাৰে শেহতীয়াকৈ এই কথাটো ঘোষণা কৰিছে। এতিয়া এই যে যিসকলে লোন গ্ৰহণ কৰিছে, যিসকল মহিলাই লোন গ্ৰহণ কৰিছে, সেইসকল মহিলাক কি কৰা, সেইসকল মহিলাৰ সেইটো চোৱা হ'ব যে তেওঁলোকৰ পৰিয়ালত সন্তান কেইটা। কিন্তু প্ৰথম পৰ্যায়ত কোৱা হৈছে যে 4টা থকাইও পাব, নেক্সট পৰ্যায়ত 3টা থকাই পাব, নেক্সট পৰ্যায়ত 2টালৈ গুচি আহিব। ঠিক তেনেকৈ ষ্টেপ বাই ষ্টেপ বলবৎ কৰা হ'ব বুলি কৈছে। ঠিক আছে, ইয়াত কিন্তু চৰকাৰে এটা কথা কৈছে যে এই গোটেই আঁচনিবিলাক অকল লোন মাফৰ ক্ষেত্ৰতে কোৱা নাই, যে যিকোনো ধৰণৰ, আমি 3টা যিহেতু আগত কৈ গ'লোঁ যে প্ৰথমটো কি চৰকাৰী চাকৰি, নেক্সট আহিলে ইলেকশ্যন খেলা, নেক্সট আহিলে চৰকাৰীয়ে যিবিলাক আঁচনি গ্ৰহণ কৰে সেই আঁচনিৰ সুবিধা। এই তিনিওটা ক্ষেত্ৰত চৰকাৰে এটা কথা কৈছে যে যিবিলাক ST, SC আৰু TGL অৰ্থাৎ আমাৰ যি টি গাৰ্ডেনৰ যিসকল আছে সেই সকলোৰে কাৰণে এই নীতি প্ৰযোজ্য নহয় বুলি কৈছে। এতিয়া এইখিনিতে এটা প্ৰশ্ন আহে, যিহেতু দেশ এখনৰ জনসংখ্যাৰ ক্ষেত্ৰত এই যিটো ছিষ্টেম কৰা হৈছে এই ছিষ্টেমটো প্ৰকৃততে শুদ্ধ হয়নে নহয়, এইখিনিত কিন্তু প্ৰশ্ন আহে। যিহেতু জনসংখ্যা এনেকুৱা নহয় যে অকল কিছুমান মানুহৰ মানে জাতি হিচাপে যিহেতু ইয়াত ধৰা হৈছে যে কিছুমান জাতিৰহে কি হৈছে জনসংখ্যা নিয়ন্ত্ৰণ কৰিব লাগিব, SC, ST বা TGLৰ জনসংখ্যা নিয়ন্ত্ৰণ কৰিব নালাগিব, এইটো কিন্তু কেতিয়াও শুদ্ধ কথা নহয়। এই কথাটো চৰকাৰে কিয় কৈছে বা কেনেকুৱা ধৰণৰ ডিচিশ্যন লৈ বা কেনেকুৱা ধৰণৰ চিন্তা চৰ্চাৰে এই প্ৰস্তাৱটো দিয়া হৈছে আমি বুজি পোৱা নাই। যিহেতু দেশ এখনৰ জনসংখ্যাৰ ক্ষেত্ৰত প্ৰতিটো পৰিয়ালতে একেটাই নীতি হোৱা উচিত। যিহেতু ইয়াত চৰকাৰী চাকৰিৰ ক্ষেত্ৰত আমি দেখিছোঁ যে চৰকাৰী সংৰক্ষণৰ ব্যৱস্থা আছে, শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত সংৰক্ষণৰ ব্যৱস্থা আছে, কিন্তু সন্তান জন্ম দিয়াৰ ক্ষেত্ৰত এই যে সংৰক্ষণৰ ব্যৱস্থাটো কিয় আহিছে আমি ধৰিব পৰা নাই। যিহেতু যদি আমি ভালকৈ লক্ষ্য কৰোঁ যে যিখিনি আমাৰ টি গাৰ্ডেনৰ যিখিনি হয়
সেই টি গাৰ্ডেনত কি হৈছে শিক্ষাৰ হাৰ এতিয়াও বহুত কমি আছে, শিক্ষিতৰ হাৰ বহুত কমি আছে। আৰু সেই অঞ্চলতেই দেখা যায় সেইবোৰ অঞ্চলত বিশেষকৈ সেইবোৰ অঞ্চলতো কিন্তু জনসংখ্যা বৃদ্ধিৰ হাৰটো আমাৰ জেনেৰেল অঞ্চলতকৈ কিন্তু টি গাৰ্ডেনৰ ক্ষেত্ৰত বেছি হয়। গতিকে সেই টি গাৰ্ডেনতহে সেইটো কঠোৰভাৱে প্ৰৱৰ্তন কৰিব লাগিছিলে বুলি আমি অনুভৱ কৰোঁ। যিহেতু এইটো কাৰণে কৰিব লাগিছিলে যিহেতু সেইসকল ব্যক্তিক শিক্ষিত কৰি যে জন্ম নিয়ন্ত্ৰণে তেওঁলোকক কেনেকৈ উপকৃত কৰিব সেই সম্পৰ্কে শিক্ষিত কৰি তেওঁলোকৰ মাজত জন্ম নিয়ন্ত্ৰণৰ এই যিটো নীতি এই নীতিটো তেওঁলোকৰ মাজত বেছিকৈ প্ৰযোজ্য কৰিবহে লাগিছিল, যিহেতু তেওঁলোক আৰ্থিকভাৱে বেছি দুৰ্বল হৈ আছে সেই অঞ্চলবিলাক। গতিকে আৰ্থিকভাৱে সবল হ'বলৈ হ'লে প্ৰথম কথা জন্ম নিয়ন্ত্ৰণৰ ব্যৱস্থা কৰিবই লাগিব। কিন্তু এই ক্ষেত্ৰত এতিয়া চৰকাৰে প্ৰথম হয়তো এই কথাটো ঘোষণা কৰিছে। আমি আশা কৰিম যে ভৱিষ্যতে এই সংৰক্ষণৰ যিটো কথা সংৰক্ষণৰ কথাটো হয়তো পপুলেশ্যন পলিচিত নাথাকিব, যিহেতু পপুলেশ্যন নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এতিয়া চীনেও কি হৈছে নতুন পলিচি গ্ৰহণ কৰিছে। যিহেতু চীনত কি হৈছে আমাৰ ভাৰতবৰ্ষত 54ৰ ওপৰত নিউ জেনেৰেশ্যন আছে। নিউ জেনেৰেশ্যন মিনছ 45ৰ তলৰ যিখিনি ব্যক্তি তাৰমানে কাম কৰা বহুত ব্যক্তি কি হৈছে আমাৰ ভাৰতবৰ্ষত আছে। কিন্তু চাইনাত কি হৈছে বহুত 60% অল্ড জেনেৰেশ্যন আছে। গতিকে চাইনাই এতিয়া কি কৰিছে, চাইনাত যিহেতু এটা সন্তান আছিলে সেই এটা সন্তানৰ যি নীতি সেই নীতি তেওঁলোকে সংস্কাৰ কৰিছে কৰি 2টা বা 3টা সন্তানৰ কথাও তেওঁলোকে এতিয়া ইতিমধ্যে কৈছে। গতিকে আমাৰ ভাৰতবৰ্ষত যিহেতু 2টা কৰিবই লাগিব, যিহেতু ভাৰতবৰ্ষত জনসংখ্যা ইতিমধ্যে ক্ৰমশঃ বৃদ্ধি হৈ গৈ আছে। গতিকে ভাৰতবৰ্ষৰ জনসংখ্যা নীতিৰ ক্ষেত্ৰত আমাৰ অসম চৰকাৰে এনেকুৱা বৈষম্যমূলক নীতি এটা কিয় গ্ৰহণ কৰিছে আমি ঠিক ধৰিব পৰা নাই। যি কি নহওক, এতিয়া প্ৰথম কথা হ'ল কোনে কোনে মাইক্ৰ' ফাইনেন্সৰ ঋণ পাব সেই কথাটো আমি এই ভিডিঅ'তে কৈ থওঁ যে সেইসকল মহিলাই কি হৈছে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰিব। সেইসকল মহিলাক চৰকাৰে কোৱা মতে যে প্ৰথম একচুৱেলি আমি 3গৰাকী মহিলা বুলি ক'ব পাৰোঁ, 3গৰাকী মহিলাই মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ পাব বুলি আমি ক'ব পাৰোঁ। প্ৰথমগৰাকী হ'ল সেইগৰাকী মহিলা যিসকলে কি হৈছে যিসকলে ঋণ লৈ এতিয়া তেওঁলোকে কণ্টিনিউৱাছলি ঋণ দি আছে, মানে তেওঁলোকে নিজৰ ফালৰ পৰা ঋণ পৰিশোধ কৰি আছে। সেইসকলক চৰকাৰে উদগনিমূলকভাৱে তেওঁলোকৰ একাউণ্টত কিছু পইচা দিব প্ৰথম কথা। গতিকে সেইসকল মহিলাক আমি এগৰাকী মহিলা বুলি কৈছোঁ। নেক্সট দ্বিতীয় ষ্টেপত আহিলে সেইসকল মহিলাক ঋণ মাফ কৰি দিয়া হ'ব যিসকল মহিলাই চৰকাৰে ঋণ দিব বুলি কোৱাৰ পাছত তেওঁলোকে কি হৈছে ঋণ এতিয়ালৈকে তেওঁলোকে ঋণ পৰিশোধ কৰা নাই। গতিকে সেইসকলকো ঋণ দিব। তৃতীয় নম্বৰগৰাকী মহিলা হ'ল যে যিসকল মহিলাই কি হৈছে যিসকল মহিলাক সম্পূৰ্ণ ঋণ মাফ কৰি দিয়া হ'ব, কিন্তু তেওঁলোকে ভৱিষ্যতে কোনো ধৰণৰ বেংকৰ পৰা ঋণ ল'ব নোৱাৰিব। গতিকে তৃতীয় যিটো আচলতে চৰ্ত কোৱা হৈছে সেইটো চৰ্ত গুৰুত্বপূৰ্ণ হয় যে চৰকাৰে ঋণ মাফ কৰিব, সেইসকল মহিলাকে ঋণ মাফ কৰি দিব সম্পূৰ্ণভাৱে। যে যিসকলে ভাবি আছে যে চৰকাৰে ঋণ মাফ কৰিব গতিকে তেওঁলোকে এতিয়ালৈকে ঋণ পৰিশোধ কৰা নাই, গতিকে সেইসকল মহিলাক সম্পূৰ্ণ ঋণ মাফ কৰি দিয়া হ'ব, কিন্তু ভৱিষ্যতে তেওঁলোকে কোনো ধৰণৰ বেংকৰ পৰা কি কৰিব নোৱাৰে ঋণ গ্ৰহণ কৰিব নোৱাৰে। গতিকে এই তিনিটা পৰ্যায়ত কি হৈছে চৰকাৰে ঋণ মাফৰ কথা কৈছে। গতিকে আমি সময়লৈ অপেক্ষা কৰিব লাগিব, যিহেতু কথাটো বহুত জটিল হয় আৰু বৰ্তমান অৱস্থাত অসম চৰকাৰৰ যি ফাইনেন্সিয়েল কণ্ডিশ্যন বিত্তীয় যিটো অৱস্থা সেইটো ইমান ভাল নহয় যে চৰকাৰে প্ৰত্যেকৰে এই 1000 কোটি টকাৰ ঋণ পৰিশোধ কৰিব পাৰিব। তথাপিতো আমি সময়লৈ অপেক্ষা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।